অলপমান ওলাই যাম বুলি ভাবিলোঁ চব গাইছ কাল আমি যাব লাগিব না সোনকাল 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 এইটো আচ্ছা অল্লি অল্লি যাব লাগিব না ই তুমি কি লেতেৰা হৈ আছা অল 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 চবে ভিডিঅ' বনাবলৈ যাই আছোঁ নদীৰ পাৰত চাওক এয়া আমাৰ বা আৰু এয়া সৰু যাম মত কৰি কিন্তু বয়সত ডাঙৰ মানে তাই এনেকৈ ক'ল আৰু এতিয়া চাওক তাৰ ভিডিঅ'ত কৈয়ে আছে তাই ভিডিঅ' বনাই আছিল মানে এতিয়া আমাৰ আইটো মুখখন মেলি আছে হয়নে আইটো চাৱা আমি এতিয়া চাই আছোঁ ফুৰিবলৈ যাই আছোঁ আমাৰ বাই ভিডিঅ' বনাই আছে চাচোন এবাৰ দেখাই দিয়াচোন আইটো আইটো বাই বাই দি আইটো বাই বাই দিচোন আমাৰ চুমা দিয়া চুমা দিয়া চুমা নানে তাই সৰু থাকোঁতে এইবিধ ফললৈ বিৰাট খেলিছিলোঁ এইবিধ ফল চাওক এই গাছ মানে এইবিধ ফল দেখা পাই মই ৰ'ব নোৱাৰি কাৰণে ভিডিঅ'টো বনাই দিলোঁ চাওক কি ধুনীয়া গাছটো এইটো ফলটো আগতে আমি খেলিছিলোঁ এইটো ফল চাওক ভাল লাগিছেনে মই আগতে সৰু থকাত এইটো গছেদি খেলিছিলোঁ ফলবোৰেৰে সৰু চাই ৰিজৰ্ট আমাৰ ইয়াৰে ওচৰতে আমাৰ মানাছৰ ভিতৰত যোৱা আমাৰ ইয়াতে অফিচবিলাক আছে ফৰেষ্টাৰবিলাক থাকে ইয়াতে এইপিনে হ'ল চাহ বাগিচা আমাৰ মানুহবিলাকে চেলফি উঠি আছে ইয়াত চাওক মই আমাৰ জেউতি জেউতি ভণ্টি মানে যাওঁ আৰু এয়া আৰু আমাৰ বা আৰু আমাৰ আইটো এবাৰ মই বনাম না মুনুলো আৰু আমাৰ আইটো কি নাম লছি মোক মিনাৰী মই পকাত লাম দিব পকাত লাম খানে মানে ভালদৰে দেখা নাপালো পঢ়িবই নোৱাৰিলোঁ মানে ইপিনে লজ আৰু এইটো চাইডে চাওক চাওক এটা লজ পাৰ হ'লোঁ দুটা লজ পাৰে হ'লোঁ ইতিমধ্যে আমি এইটো মুচা লজ বুলি কয় তাতে আহিব পাৰে আপোনালোকে আহে যদি থাকি যাব পাৰে বিন্দাছ ধুনীয়া আছিল আৰু গাড়ীবিলাক যায়ে আছে মানে টিস্পিবিলাক মানুহবিলাকে যায়ে আছে ইয়াত গৰু চৰাবৰ কাৰণে ওপৰত ৰৈ থাকে আমি এতিয়া মুচা লজ কথা মানে কি হ'ল আমাৰ ঘৰত জিপচি আছে কিন্তু তথাপিও আমি জিপচি আহিব পৰা নাই কাৰণ আমাৰ ইয়াত মানে আজি জিপচি ড্ৰাইভৰে নাই ড্ৰাইভৰটো মানে জিপচিখন মানে ঘৰতে আছে ড্ৰাইভৰটো মানে ক'ৰবাত ফুৰিব গৈছে সেইকাৰণে আমি আজি এই ফিলফিলিত আহিব লগা আছে চাওকচোন ইমান দুখৰ কপাল হৈছে নহয় এইটো চাওক আৰু ইয়াত চব জংঘল আপোনালোকক দেখাই আছোঁ ইয়াত ডাঙৰ ডাঙৰ হাতী ওলাই জাকে হাতী ওলাই মানুহবিলাকক অলপ চলপ অত্যাচাৰ কৰে আৰু চাওক গাইছ এয়া জংঘলৰ মাজে মাজে আমি যাই আছোঁ গাইছ আৰু এয়া হ'ল পিলপিলি মানুহবিলাকে চবে ফুৰিবলৈ আহি আছে আৰু চাওক আমাৰ পিছফালে চাওক কেনেহেন যাই আছোঁ আৰু আমাৰ আইটো বিৰাট ডিষ্টাৰ্ব দিছে আমাৰ আইটো চবতে ডিষ্টাৰ্ব দিছে আইটো বদমাছ চাওক গাইছ কি জংঘল গাইছ যাই আছোঁ মানে গাছ যাই আছোঁ ভিতৰলৈ যাই আছোঁ গাইছ যাই আছোঁ চাওক আপোনালোকে ইয়াতে হাতী গড় ভালুক চালুক চব দেখিব গাইছ চাওক গাইছ যাই আছোঁ আমি এইখন হ'ল হোটেল পাৰিব নদীলে যা পানী যাই আছে ফটো উঠি আছে মানুহবিলাকে যাই আছোঁ আমাৰ দাদাক লাগ ধৰিবলৈ মানে জংঘল মানে জংঘল গাইছ চাওক চাব পাৰে পুৰা জংঘল মাজে মাজে যাই আছোঁ নতুনকৈ বনাই আছে চাংঘৰ বনাই আছে চাওক গাইছ এইটো হ'ল ফ্লৰিকেন হয় ফ্লৰিকেন কটেজ লজবিলাকৰ নাম আছে ৰিজৰ্টবিলাকৰ
আজি বেলেগ দিন দেখাম বাৰু আপোনালোকক ভিতৰত যায় এই এখন লজ চিক্ৰী এইখন হ'ল চিক্ৰী লজ আপোনালোকক যিমান লজ আছে মানে চব আমি দেখুৱাবলৈ পাৰ্কৰ ভিতৰত মানে যিমান লজ আছে ইচ্ছাকৈ থাকিব পাৰে আপোনালোকক যিমান ভিতৰত আছে এতিয়া চব দেখাবলৈ আজি আপোনালোকক দেখাই থাকিম মোৰ ভিতৰত আছে চাই যাব গাইছ তাৰ মানে আপোনালোকক যিমান সৰু সুৰা ডাঙৰ যিমান লজ আছে আপোনালোকক চব দেখুৱাই থাকিম জিপচি নিচিনাকৈ থিয় দিছে চলে দুটাই চাওকচোন গাইছ মাক দুটাকে দুজন ধৰিছে আৰু এইখন এই এটা লেজা বুলি কয় ইয়াক এইবাৰ মকদি ধৰিছে চাওক গাইছ এয়াও কোনোবাই পালে দে চাইটো আইটি ফালে চাম চুমা টানি চুমা হাই দি মা হা কৰে হাই দিয়া সুৰা যিমান ৰিজৰ্ট আছে আপোনালোকক এই এটা ৰিজৰ্ট দেখালো চাই থাকক সব দেখাব যি আছে আৰু আপোনালোকক সব ৰ'ব এইবাৰ দেখাই দিম বেছিটো নাই আৰু অলপমান আৰু এটা কেম্প পাৰ হৈ কিনে নেক্সট কেম্পটোত এটা সিহঁতৰ এখন সৰু সুৰা দোকান এখন লচাই পালো এয়া চব ধুনীয়াকৈ বহিব পৰা সুবিধা কৰি দিছে ৰিজৰ্টত একদম চাওক ডাঙৰ ডাঙৰ উঠিবা অলিভাৰ বিপিল কেতিয়াবা যাম দেখাম আপোনালোকক সেইফালে বহুত ধুনীয়া ভিতৰত বহুত ভাল লাগে আজি লাগিলে ইয়াৰ পৰা লাগিছে ফুটিতে নাটা মাৰিছে চাওক তাত চক্কা চলি খাবি জংঘলৰ মাজে মাজে উৰা বস্তা আনিছিলে দিম দে চিন্তা নকৰে আমি যে একো আনা নাই এখেত থাকে চাওক গাইছ এইটোতে আছে চাওক বহি আছে ধুনীয়াকৈ এইটো কেম্পত আমাৰ আমাৰ ভাইটি বহি আছে গাইছ আমি এতিয়া যাবলৈ ওলাইছোঁ সিহঁতৰ কেম্পৰ পৰা চাওক এইবাৰ চাচনি পেলাই চাওক চাওক আমি যাবলৈ ওলাইছোঁ সৰিয়হ খেতি কৰিছোঁ ভালকৈ আছে দিয়া দাদা আমাক লেবু টেঙা চিঙি এই যে বৰপাপাই কি ক'ব লেবু টেঙা চিঙি দিব আমাক পৰীক্ষা আনি দিছোঁ গাইছ আমি এতিয়া যাবলৈ ওলাইছোঁ তাত আদি গোটা তাদি আইতাও কথা দিব নেকি নেকি চাইলোঁ আমিকে উঠি গৈছোঁ লচত ভাত